নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ আজি মই আপোনালোকক দেখাবলৈ গৈ আছো শুৱালকুছিৰ পানী যোগান কেন্দ্ৰৰ বিষয়ে তো বলক ভিডিঅটো আৰম্ভ কৰো বন্ধুসকল এতিয়া আমি ইয়াত ওপৰলৈ আহিলো আৰু এতিয়া বহুত ওপৰলৈ যাব আছে তো বলকচোন আমি ওপৰলৈ যাও এই কষ্ট আমান দে তো ফাইনালি আমি উপস্থিত হলো শুৱালকুছি পানী যোগান কেন্দ্ৰৰ আঁচনিৰ ওপৰত तो इतना मैं अपने लोग यार की डिस्टेंस में लिखा चेष्टा करीम বন্ধুসকল আপনারা মূল সূত্র চাব পারে ইয়াতে ইতর বিশাল ট্যাঙ্কি চিত্র ক্যাপাসিটি 7 লাখ লিটার বলি লেখা আছে তো এতিয়া আমি আপোনালোক ইয়াৰ কিছু মানে ভিতৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম পছকয় আপনারা ইয়াত চাব পারে ইতর বিশাল ট্যাঙ্কি হয় খাব পাৰে ইয়াত পানী মেইন সোর্সৰ পৰা আহি ইয়াতে পানীটো ফিল্টাৰ হৈ এনেকৈ ফিল্টাৰ হৈ ইয়াৰ পৰা আমাৰ খোৱা পানী পাইপলৈ গুচি যায় আপনারা চাব পাৰে ইয়াৰ পৰা শুৱালকুছি প্ৰায় আধা অংশ দেখিবলৈ পোৱা যায় কি ধুনীয়া দৃশ্য এটা এতিয়া আমি আপোনালোক দেখাবলৈ লৈ যাম শুৱালকুছি মানে এই পানীটো কৰ পৰা তোলে অৰ্থাৎ নদীৰ পৰা কেনেকৈ তোলে তুলি মানে মানে কিহেৰে তোলে তুলি কিহেৰে মানে বিতৰণ কৰা গোটেই ভাল উচিত তো সেই মেইন স্থানত তো আমি বলক আপোনালোক তালৈ লৈ যাম এতিয়া আমি উপস্থিত হলো এইখানে জিঠের পড়া গুতে ফালুসি কারণে পানিতে তোলা হয় আপনাদের মূলসুল সরবারে এখানে এখন জাহাজ হয় যেখানে পানিতে তোলা হয় তো আমি এটা আপনাদের এখানে উসুল করে দেখানোর চেষ্টা করি বলো এখানে হল এখন জাহাজ যেখানে এতটা পানি উঠে আছে তো বন্ধুসকল যদি আপনাদের ভিডিওটি ভালো লাগিল তাহলে লাইক করিব কমেন্ট কৰি জনাব কেনেকুৱা লাগিল আৰু লগতে বন্ধুবৰ্গৰ লগত ভিডিও শেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া নেক্সট ভিডিও দেও তোমক ফার্স্ট টাইম আপোনালোকে পায় তো আজিলৈকে বাই বাই লগ পাম নেক্সট ভিডিওত